গোরামির শেষ সীমা ধর্মান্ধতার চূড়ান্ত ছবি সভ্য সমাজ লজ্জানত শিবসাগরত শিবসাগরৰ পলসনীৰ এইখন শ্মশান শ্মশানৰ ভিতৰত এগৰাকী যুৱতীৰ মৃতদেহ শ্মশানলৈ চাই ৰাস্তাত জ্যেষ্ঠ ভাতৃৰ ক্ৰন্দন শনিবাৰে দিনৰ 11 বজাতে মৃত্যু যুৱতীৰ 24 ঘণ্টা মৃতদেহ পৰি থাকিল শ্মশানত সৎকাৰ নহ'ল দূৰে দূৰে ওচৰ চুবুৰীয়া পাঁচজন জ্যেষ্ঠ ভাতৃৰ চাৰিজনে নাহিল অপৰাধ কি জানে অসবৰ্ণ বিবাহ কোনো মানুহ নাই মানে কিয় নাই এজন মুছলমান যুৱকৰে বিয়াত বহিছিল যুৱতীগৰাকী সেয়াই দুখ যুৱতীগৰাকীৰ মৃতদেহেও মৰ্যাদা নাপালে কেনেকুৱা সমাজ এয়া একৈশ শতিকাটো ইমান গৰামী কিয় তুলসী থোৱা নাই মোৰ ঘৰ দলঙে পাৰে মই তাৰমানে আহি এতিয়া বৰ্তমান দেখিলে কি কি পৰি আছে সুধিলোঁ বয়েগৰাকীক এই কালি বোলে ছোৱালীজনী হেৰি হ'ল ইণ্টেকাল হ'ল এইবোৰ শ্মশানত পেলাই দিছে কোনো গাৰ্জেন নাই বোলো এইটোতো বেয়া কথা হৈছে সভ্য সমাজক লজ্জানত কৰিছে এই ঘটনাই ভেঙুচালি কৰিছে সভ্যতাক সঁচাই জীৱশ্ৰেষ্ঠ নে আমি ভিডিঅ' জাৰ্ণেলিষ্ট আছিফ আৰু বাহাৰৰ সহযোগত শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডা প্ৰাগ নিউজ সমাজ ৰাজ্য শ্মশান অকলে ঘৰ শ্মশান নহয়।